নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি হৈছে 21 নৱেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এই মুহূৰ্তত আহি পৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু এনে ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ ডক্টৰ হিমন্ত বিশ্ব শর্মাই কিছু সময় পূৰ্বে এক বৃহৎ ঘোষণা কৰিছে মাইক্ৰোফাইনেন্সৰ ঋণৰ ওপৰত এক ডাঙৰ মন্তব্য কৰিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই হিমন্ত বিশ্ব শর্মাই কৈছে মাইক্ৰোফাইনেন্সৰ ঋণ লোৱা মহিলাই পাব 25,000 টকা পৰ্যন্ত চেক তেজপুৰত এটা কাৰ্যসূচীত অংশগ্ৰহণ কৰি এই মন্তব্য কৰিছে হিমন্ত বিশ্ব শর্মাই পৰৱৰ্তী খবৰটো হৈছে এবাৰ তেলেংগানাত এক বৃহৎ ঘোষণা কৰিছে তেলেংগানাৰ চৰকাৰে কৃষক আন্দোলনত মৃত্যু হোৱা 750 জন কৃষকৰ পৰিয়াললৈ তেলেংগানা চৰকাৰে আগবঢ়াব 3,00,000 টকাৰ অনুদান এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ কৃষি আইন প্ৰত্যাহাৰৰ পাছতেই নতুনকৈ চাপ বৃদ্ধি পাইছে কেন্দ্ৰীয় চৰকাৰৰ ওপৰত এবছৰ ধৰি চলি থকা কৃষক আন্দোলনত মৃত্যু হোৱা কৃষকৰ পৰিয়াললৈ ক্ষতিপূৰণৰ দাবী তুলিছে বিৰোধীয়ে কিন্তু চাপ বৃদ্ধিয়েই নহয় শেহতীয়াকৈ বিজেপি বিৰোধী শিবিৰত যোগ দিয়া তেলেংগানাৰ মুখ্যমন্ত্ৰী কে চন্দ্ৰশেখৰ ৰাওৱে তেওঁৰ ৰাজ্য চৰকাৰৰ পৰা কৃষক আন্দোলনত মৃত্যুবৰণ কৰা সকলো কৃষকৰ পৰিয়াললৈ 3,00,000 টকাৰ আৰ্থিক সাহায্য দিয়াৰ কথাও ঘোষণা কৰিছে তেলেংগানা চৰকাৰে লৈছে এক বৃহৎ সিদ্ধান্ত এই কৃষি আইন প্ৰত্যাহাৰৰ দাবীত কৰা আন্দোলনত যোৱা বছৰত কমেও 700 কৃষকৰ মৃত্যু হৈছিল আৰু এই কৃষকসকলক এতিয়া প্ৰত্যেকজন কৃষকক 3,00,000 টকা আৰ্থিক সাহায্য প্ৰদান কৰিব তেলেংগানা চৰকাৰে তেলেংগানাৰ মুখ্যমন্ত্ৰী কে চন্দ্ৰশেখৰ ৰাওৱে স্পষ্ট কৰি জনাইছে যে কেন্দ্ৰৰ মোদী চৰকাৰে মৃত কৃষকসকলৰ পৰিয়াললৈ কমেও 25,00,000 টকাৰ সাহায্য দিয়া উচিত তেওঁ কেন্দ্ৰক দাবী কৰাই নহয় লগতে নিজৰ ৰাজ্য চৰকাৰৰ পৰা শ্বহীদ কৃষকৰ প্ৰতিটো পৰিয়াললৈ 3,00,000 টকাৰ আৰ্থিক সাহায্য দিয়াৰ কথাও ঘোষণা কৰিছে আন এটা খবৰ হৈছে জ্যেষ্ঠ বিজেপি নেতা ৰঞ্জিত ঠাকুৰীয়াৰ দেহাৱসান বাসগৃহত উপস্থিত হৈ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসৰ শ্ৰদ্ধাঞ্জলি অসমত বিজেপিৰ সাংগঠনিক দিশ শক্তিশালী কৰি তোলাৰ ক্ষেত্ৰত ৰঞ্জিত ঠাকুৰীয়াই আগবঢ়োৱা অৱদানক সোঁৱৰিছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে ৰাজ্যৰ এগৰাকী জ্যেষ্ঠ বিজেপি নেতা ৰঞ্জিত ঠাকুৰীয়াৰ আজি দেহাৱসান ঘটিছে মৃত্যুৰ বাতৰি লাভ কৰাৰ পিছতে বৰপেটাৰ বাতিকুৰীয়া গাঁৱৰ বাসগৃহত উপস্থিত হৈছে প্ৰদেশ বিজেপিৰ প্ৰাক্তন সভাপতি তথা ৰাজ্য চৰকাৰৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস লগতে বিজেপিৰ বহু নেতাকৰ্মীও উপস্থিত হৈছে 65 বছৰ বয়সত দেহাৱসান ঘটা ৰঞ্জিত ঠাকুৰীয়াৰ মৃত্যুত শোক প্ৰকাশ কৰি তেওঁৰ মৃত্যু দলৰ বাবে অপূৰণীয় ক্ষতি বুলি অভিহিত কৰিছে ৰঞ্জিত কুমাৰ দাসে অসমত বিজেপিৰ সাংগঠনিক দিশ শক্তিশালী কৰি তোলাৰ ক্ষেত্ৰত ৰঞ্জিত ঠাকুৰীয়াই আগবঢ়োৱা অৱদানক সোঁৱৰিছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে তেওঁ লগতে কৈছে যে ৰঞ্জিত ঠাকুৰীয়াই ৰাষ্ট্ৰ আৰু দলৰ প্ৰতি সমৰ্পিত প্ৰাণেৰে কাম কৰিছিল বিজেপি কাৰ্যালয়ৰ এটা সৰু কোঠাতে বাস কৰি নিজে ৰন্ধা বঢ়া কৰি খোৱাৰ লগতে আন আন নেতাকৰ্মীসকলকো খুৱাই বুৱাই দলৰ বাবে 24 ঘণ্টাই সেৱা আগবঢ়াই যোৱা ৰঞ্জিত ঠাকুৰীয়াই দলৰ এগৰাকী জ্যেষ্ঠ নিষ্ঠাৱান সৈনিক বুলিও দোষাৰিছে ইপিনে দলৰ জ্যেষ্ঠ নেতাগৰাকীৰ মৃত্যুৰ খবৰ লাভ কৰাৰ পিছতেই কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু লগতে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই টেলিফোনযোগে পৰিয়ালৰ সৈতে বাৰ্তালাপ কৰাৰ লগতে ৰঞ্জিত ঠাকুৰীয়াৰ মৃত্যুৰ শোক প্ৰকাশ কৰিছে আৰু শোক সন্তপ্ত পৰিয়ালবৰ্গৰ প্ৰতিও সমবেদনা জনাইছে বিজেপি নেতা তথা বৰপেটাৰ প্ৰভাৰী জয়ন্ত কুমাৰ দাসে বাতিকুৰীয়াত উপস্থিত হৈ প্ৰয়াত নেতাগৰাকীৰ প্ৰতি শেষ শ্ৰদ্ধা জনাইছে এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ কৃষকে এতিয়া দেখুৱাইছে বাট আৰু এতিয়া কাৰ বাতিলৰ দাবীত পুনৰ গৰ্জি উঠিছে ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য প্ৰায় এবছৰ 3 মাহজোৰা নিৰবিচ্ছিন্ন কৃষক আন্দোলনৰ অন্তত 3খনকৈ কলা কৃষক আইন বাতিলৰ কথা ঘোষণা কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ইয়াৰ পাছতে যেন অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ ক্ষেত্ৰত পুনৰ সাৰ পাই উঠিছে কা বিৰোধী আন্দোলনে পুনৰ এবাৰ যেন স্তব্ধ হৈ পৰা কা বিৰোধী আন্দোলনৰ উক মুকনি দেখিবলৈ পোৱা গৈছে যেন সম্বিত ঘূৰাই পাইছে অসমৰ বহু জাতীয় দল সংগঠনৰ নেতায়ো এক পৰিতাপৰ বিষয় যে এটা সময়ত আছো আৰু 30টা জাতীয় জনগোষ্ঠীয় সংগঠনৰ নেতৃত্বত ৰাজপথৰ পৰা খেলপথাৰ পোৱা কা বিৰোধী আন্দোলনো এতিয়া
নিস্তেজ হৈ পৰা পৰিলক্ষিত হৈছে। কান্দোলন সন্দৰ্ভত এইবাৰ সমুজ্জ্বল ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই কি মন্তব্য কৰিছে এই মুহূৰ্তত দেখুৱাই আছো। কিন্তু ইয়াৰ পূৰ্বে কৃষক আন্দোলনৰ পৰা যেন এক প্ৰকাৰৰ শিক্ষা লাভ কৰিছে সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই কৈছে যে সমগ্ৰ দেশৰ কৃষিজীৱী জনসাধাৰণৰ আন্দোলনৰ ওচৰত সেও মানি কেন্দ্ৰীয় চৰকাৰে কৃষক বিৰোধী কৃষি আইন বাতিল কৰিবলৈ বাধ্য হৈছে। চৰকাৰৰ অন্যায় আৰু অবিচাৰৰ কথা প্ৰমাণ হৈছে। এতিয়া অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ খিলঞ্জীয়া বিৰোধী কা শীঘ্ৰেই বাতিল কৰক বুলিও নিজে উল্লেখ কৰিছে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। লগতে সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই ত্যাগ কৰিছে নৰেন্দ্ৰ মোদীক, অমিত শাহক আৰু লগতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। টুইটাৰত কৰা এক টুইটযোগে তেওঁ কেন্দ্ৰীয় চৰকাৰক কা বাতিল কৰিবলৈ দাবী জনোৱাৰ লগতে কৃষক আন্দোলনৰ প্ৰসংগও উত্থাপন কৰা পৰিলক্ষিত হৈছে। উল্লেখযোগ্য যে দিল্লীৰ কৃষক আন্দোলনৰ পৰা শিক্ষা লৈ অসমৰ সকলো লোকক কাৰ বিৰুদ্ধে একত্ৰিত হৈ বৃহৎ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবলৈ আহ্বান জনাইছে কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজেও। পৰৱৰ্তী খবৰটো হৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিছু সময় পূৰ্বে লাচিত বৰফুকনৰ উদ্দেশ্য কৰি 1 কোটি টকা ধাৰ্য কৰিছে। মাতৃভূমিৰ প্ৰতি লাচিত বৰফুকনৰ প্ৰেম আৰু বীৰত্ব দেশৰ যুৱ প্ৰজন্মৰ বাবে অতিকৈ প্ৰেৰণাৰ প্ৰতীক। আজি যোৰহাট স্থিত বীৰ লাচিত বৰফুকনৰ মৈদাম দৰ্শন কৰি বীৰ সন্তানগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰেমৰ এক প্ৰেৰণাদায়ক স্মাৰক হিচাপে তেখেতৰ অন্তিম বিশ্ৰামস্থলীৰ সংৰক্ষণ আৰু প্ৰচাৰৰ বাবে সকলো পদক্ষেপ গ্ৰহণ কৰিছে। পৰৱৰ্তী খবৰটো হৈছে আজি পেট্ৰল আৰু ডিজেলৰ নতুন দাম জাৰি কৰা হৈছে। আপুনি জানিব পাৰিব আপোনাৰ চহৰত আজিৰ দিনটোৰ পেট্ৰল আৰু ডিজেলৰ মূল্য। আন্তৰ্জাতিক বজাৰত অপৰিশোধিত তেলৰ দাম সস্তা হৈছে। আজিৰ বাবে চৰকাৰী তেল সংস্থাসমূহৰ তৰফৰ পৰা পেট্ৰল ডিজেলৰ দাম জাৰি কৰা হৈছে। অক্টোবৰ মাহত তেলৰ দাম প্ৰতিদিনে বাঢ়িছিল, কিন্তু চলিত মাহত স্থিৰ আছে দাম। আজিৰ দিনটোত পেট্ৰলৰ দাম প্ৰতি লিটাৰত 103.97 টকা আৰু লগতে ডিজেলৰ দাম 86.67 টকা হৈছে।